মণিপুৰৰ ভূমিস্খলনত নিহত হোৱা লাহৰিঘাটৰ শ্ৰমিকসকলৰ বাসগৃহত কংগ্ৰেছ প্ৰতিনিধি দল কৰ্মৰ সন্ধানত বহিৰাজ্যলৈ শ্ৰম কৰাৰ উদ্দেশ্যেৰে ওলাই গৈছিল লাহৰিঘাট সমষ্টিৰ কুখতলীৰ প্ৰায় 21 গৰাকী যুৱক। যোৱা 29 জুনৰ নিশা মণিপুৰৰ ননি জিলাৰ টুপুলত ভূমিস্খলনত 21 জন শ্ৰমিক হতাহত হৈছিল। ইয়াৰে 17 গৰাকী লোক মণিপুৰত সংঘটিত হোৱা ভয়াৱহ ভূমিস্খলনত নিহত হৈছিল, যাৰ ফলত শোকত ভাগি পৰিছে এতিয়া মৃতকৰ পৰিয়ালবৰ্গৰ লগতে সমগ্ৰ অঞ্চলটো। আজি দুৰ্ভগীয়া পৰিয়ালবৰ্গৰ কাষত আহি উপস্থিত হৈছে কংগ্ৰেছ দলৰ এটা প্ৰতিনিধি দল। নিহত শ্ৰমিকসকলৰ পৰিয়ালৰ অৱস্থাৰ বুজ লয় অসম বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, বিধায়কসকল ক্ৰমে প্ৰদীপ চৰকাৰ, দিগন্ত বৰ্মন, যাদৱ স্বৰ্গীয়াৰী আৰু স্থানীয় বিধায়ক আছিফ মহম্মদ নাজাৰ। মৃত লোকসকলৰ পৰিয়ালবৰ্গৰ লগত মত বিনিময় কৰি বিৰোধী দলপতিগৰাকীয়ে কয় যে শীঘ্ৰে ভাৰতীয় ৰেল বিভাগৰ লগত যোগাযোগ কৰি মৃত লোকসকলৰ উপযুক্ত ক্ষতিপূৰণৰ ব্যৱস্থা কৰি দিয়াৰ কাৰণে চেষ্টা কৰা হ'ব। বিভাগৰ মন্ত্ৰী, আজি গৃহ বিভাগে কিমান ভুল কাম কৰি আছে! বৰখাস্তিক হঠাৎ জেলত ভৰাই দিছে, কালি এজন কোনোবা ল'ৰা এজনক জেলত ভৰাইছে এটা কবিতাৰ কাৰণে, আৰু গুণ্ডাই মানে কোনোবা এজন বাগৰীয়া নামৰ এজন যুৱকক ডিব্ৰুগড়ত হত্যা কৰিলে, কোনোবা খান আৰু শৰ্মা বোলা কেইজন মানে মুখ্যমন্ত্ৰীয়ে তেখেতলোকৰ ঘৰত গৈ ক্ষমা খুজিলে, কিন্তু এই খিলঞ্জীয়া ভূমিপুত্ৰ 17 জনৰ একেলগে নিহত হ'ল বহিৰাজ্যত গৈ। আমি চৰকাৰখনৰ যিটো দায়িত্ব সামাজিক নিৰাপত্তা, এই আইনত আছে, মই আজি আপোনালোকৰ আগত যিখন আইন ক'লোঁ, মহাত্মা গান্ধী গ্ৰাম্য নিশ্চিত নিয়োগ আইন, এই আইনখন আমি ভংগ কৰিছোঁ, আৰু আইন ৰক্ষক আমাৰ ৰাজ্যৰ সৰ্বোচ্চ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সময় পোৱা নাই, ইয়াতকৈ দুৰ্ভাগ্যজনক কথা নাই। মই দুখিত, ময়ো লজ্জিত, আৰু ইতিমধ্যে সিদ্ধান্ত লৈছোঁ ৰেলৱে, আমি মালিগাঁওস্থ কাৰ্যালয়ত আমাৰ ফালৰ পৰা এই গোটেই ঘটনাখিনি অৱগত কৰি তেওঁলোকৰ ফালৰ পৰা ক্ষতিপূৰণৰ ব্যৱস্থা কৰিবলৈ ক'ম। কাৰণ ৰেলৱে প্ৰজেক্টত যেতিয়া কাম কৰি আছিল তেতিয়া ৰেলৰ এটা দায়িত্ব আছে, ৰেলৰ ঠিকাদাৰ যিজন তেওঁৰ ৱৰ্কমেন কম্পেনচেশ্যন আইন আছে, সেই আইন অনুসৰি তেওঁ দিবলগীয়া আছে, সেই গতিকে কোনো দায় হাৰিব নোৱাৰে। লাহৰিঘাটৰ পৰা মেহবুবানৰ ৰিপৰ্ট, এনিটাইম 24।